চৰকাৰে কৈ অহা উন্নয়ন আৰু বিকাশৰ যাত্ৰাই এতিয়াও স্পৰ্শ কৰিব পৰা নাই শিৱসাগৰৰ জাজিৰ পৰা ডিমলৈকে চৌৰাল্লিছ কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথক এই জাজিৰ পৰা ডিমলৈকে চৌৰাল্লিছ কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথটো চাইলেণ্টযুক্ত পথলৈ উন্নীতকৰণৰ কাম কৰা আৰম্ভ কৰিছিলে যদিও যোৱা আঠ মাহ ধৰি বন্ধ হৈ আছে যাৰ পৰিণতি ভোগ কৰিছে সৰ্বসাধাৰণ জনতা সৰ্বসাধাৰণ যাত্ৰীসকলে মই দেখুৱাইছোঁ এটা পৰিৱেশ এয়া হৈছে শিৱসাগৰৰ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ স সন্মুখৰ থকা সাতত্ৰিছতং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এই ঘাইপথটোত চাইলেণ্টযুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰি এনেধৰণে আঠমাহ দৰি পেলাই থৈছে ইয়াৰ এটা বৃহৎ পুখুৰী এনেধৰণেই প্ৰতিঘৰ মানুহৰ বাসিন্দাৰ ইয়াৰ পৰিয়ালৰ বা বাসগৃহৰ সন্মুখত এনেধৰণেই বৃহৎ বৃহৎ পুখুৰী খান্দি থৈ যোৱাৰ ফলত বৰ্তমান এই স্থানসমূহ মৰণ ফান্দলৈ পৰিণত হৈছে কাৰণ বিভিন্ন সময়ত ইয়াত বৰ্তমান দুৰ্ঘটনা সংঘটিত হ'বলৈ ধৰিছে ইয়াৰ মই এইটো যিটো বাসগৃহ দেখুৱাইছোঁ এই বাসগৃহটোৰ যি ৱা দেৱাল আছে সেই দেৱালয় বৰ্তমান খহি যোৱাৰ উপক্ৰম হৈছে আনকি ইয়াত এখন গাড়ীও ইয়াত আচলতে ভৰাবলৈ তেওঁলোকৰ ঘৰৰ চৌহদলৈ নিবলৈ অসুবিধাৰ সন্মুখীন হৈছে যোৱা আঠ মাহ ধৰি এনেধৰণেই জমৰ যন্ত্ৰণা ভোগ কৰিছে আচলতে হেজাৰ হেজাৰ পৰিয়ালে কাৰণ ইয়াত শিৱাহালালকাৰ নামৰ যি ঠিকাদাৰ প্ৰতিষ্ঠানে কাম কৰিছিলে ফ'ৰ্টেক প্ৰতিষ্ঠানটোৱে সেই শিৱাহালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে চূড়ান্ত মইমতালিৰে আচলতে কাম বন্ধ ৰখাৰ ফলতে বৰ্তমান এনে পৰিৱেশৰ সৃষ্টি হৈছে এই শিৱাহালকাৰ প্ৰতিষ্ঠানটোক কিন্তু ইয়াৰ পিছতো চৰকাৰে ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণে কিন্তু নাকি লগাবলৈ সক্ষম হোৱা নাই ব্লেক লিষ্টেড কৰিবলৈ তেওঁলোকৰ কিয় সাহস কৰা নাই তাৰো প্ৰশ্ন উত্থাপন হৈছে মই ইয়াৰ এগৰাকী প্ৰথমে ইয়াৰ এগৰাকী স্থানীয় বাসিন্দা আছে দাদা আপোনাৰ ঘৰৰ সন্মুখতে এই অৱস্থা কি সমস্যাৰ সন্মুখীন হৈছে আমি মানে পানী যোৱা ড্ৰেইনৰো সমস্যা ঘৰৰ ড্ৰেইনৰ পৰা পানী ওলোৱাৰো সমস্যা আৰু এই গাত হোৱাৰ লগে লগে মানে আমাৰ ৱাল সহি যোৱাৰ সম্ভাৱনা আছে আৰু ঘৰৰ পদূলিত গাড়ী ওলাই যোৱাৰো সমস্যা হৈছে বহুদিন হ'ল বহুদিন হ'ল প্ৰায় আঠ মাহ ধৰি এইভাগে পৰি আছে মই আটাচুৰ প্ৰতিনিধি আছে পাৰ্থ জিলা সম্পাদক কি ক'ব চাওক আজি প্ৰায় আঠ ন বছৰ ধৰি যোৰহাটৰ বা জাজিৰ পৰা ডিম সংযোগী পথছোৱা নিৰ্মাণ কাৰ্য হৈ আছে আজি ইয়াৰ মাজতে তিনি চাৰিটা কোম্পানী আহি গুচি গ'ল আৰু আপুনি চাব যে অতি আচৰিত হ'বলগীয়া কথা এই কোম্পানীয়ে যিটো এন এছ আই ডি চি মানে প্ৰতিষ্ঠান এই প্ৰতিষ্ঠানটোৱে বিভিন্ন সময়ত সুৰুঙা দিয়ে আৰু এই সুৰুঙাৰ সুবিধা গ্ৰহণ কৰি এই যিবোৰ কোম্পানী আহে কোম্পানীবিলাক লুটি পুতি খাইছে অতি শেহতীয়াকৈ শিৱহৰলাল গা নামৰ যিটো কোম্পানী ইয়াত আছে ইয়াত কৰ্মৰত অৱস্থাত আছে তেওঁলোকেও আচলতে কামসমূহ কোনো মানে গাঁত লগাকে তেওঁলোকে আচলতে কৰা নাই বিভিন্ন জেগাত এতিয়া আপুনি আমি য'ত আছোঁ এই জেগাটো গাত এতিয়া এতিয়া পথ নাই পথ নাই কোনোবা এটকা জেগাত দ গাঁত কানি পানী থৈ এৰি থৈ গুচিছোঁ কিন্তু আৰু আপুনি যদি চাই ভটিয়াপাৰ পৰা অকণ আগলৈও যদি চাই সেইটোকা জেগাতো এখিনি মানুহে ব্যৱসায়িক কেন্দ্ৰিকভাৱে তাত এইখিনি দোকান দি দোকান পোহাৰ দি আছিল আজি হঠাৎ তেওঁলোকৰ আগফালৰ গোটেই ৰাস্তাৰ খননৰ নামত গোটেইখিনি খান্দি দিলে কিন্তু যুদ্ধকালীন প্ৰস্তুতিয়ে খান্দিছে কিন্তু তাৰপিছত কামসমূহ যুদ্ধকালীন প্ৰস্তুতি হোৱা নাই কামসমূহ অতি সামগ্ৰীয়ে গতি হৈছে আৰু অতি শেহতীয়াকৈ যদি এতিয়া মন কৰে তেওঁলোকৰ কামো সম্পূৰ্ণৰূপে স্তব্ধ হৈছে আমি যিমান দূৰ গম পাওঁ এন এছ আৰ ডি চি এল কৰ্তৃপক্ষ আৰু আপোনাৰ শিৱহৰলাল কাৰ নামৰ যিটো প্ৰতিষ্ঠান এই প্ৰতিষ্ঠানৰ মাজত এটা ভিতৰুৱা যিটো তুমুল তেওঁলোকৰ মাজত কা কাজিয়া চলি আছে বুলি ক'ব লাগিব এই কাজিয়া ফলস্থিতিৰ কামসমূহ হোৱা নাই কিন্তু ইয়াৰ দুৰ্ভোগ হ'বলগীয়া হৈছে আমি সাধাৰণ সৰ্বসাধাৰণ যতাটা কিন্তু আমি কৈছোঁ আমি টাইম স্বতন্ত্ৰ বিভিন্ন সময়ত কৈছোঁ আপোনালোকে নিউজ এইটিনৰ বিভিন্ন সময়ত সম্প্ৰচাৰ কৰি আহিছে কিন্তু আজি পৰ্যন্ত আমি অতি আচৰিত হৈছোঁ আমাৰ এই ব্যৱস্থাটো বৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকৈ কিয় ইমান মানে সক্ষম হ'ব পৰা নাই ইয়াৰ ওপৰত কিয় এটা শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই এই বস্তুটো আমি আচৰিত থৈছোঁ তৎকালীনভাৱে ইয়াৰ ওপৰত যাতে গুৰুত্বপূৰ্ণ এটা ভূমিকা হাতত লয় নহ'লে এনেকৈ এই ধৰণে হ'লে আৰু দহ বছৰৰ ভিতৰতো যে আমাৰ হাইৱে যে সম্পূৰ্ণ হৈ থাকিব মানে এইটো মানে আমি ন দি ক'ব নোৱাৰোঁ হয় কি সমস্যাৰ সন্মুখীন হৈছে সমস্যাৰ গাড়ী ঘূৰাবলৈ দিগদাৰ হৈছে অসুবিধা হৈছে ঘৰৰ ফ্ৰণ্টত এইখিনিয়ে আৰু সমস্যা দেখিছে আপোনালোকে মইতো ভাল হয় কি ক'ম একচু গাড়ী ঘূৰাওঁতে গাড়ী ব্ৰেক কৰি সোমাই গৈছে এক্সিডেণ্ট হৈছে বৰষুণ দিলে দিগদাৰ হয় পানী জমা হৈ যায় সেয়াই আপোনালোকে দেখিছে হয় মই পুনৰ দেখুৱাইছোঁ এইটো হৈছে এটা আচলতে কেইবা ফুট দ এটা পুখুৰী এই ধৰণে পুখুৰী খান্দি এই শিৱাহাৰালালকাৰ নামৰ প্ৰতিষ্ঠানটোৱে আঠ মাহ পূৰ্বে খান্দিছিলে ইয়াত কিন্তু পৰৱৰ্তী পৰ্যায়ত মাটি ইয়াত ফিল আপ কৰিব লাগিছিলে মাটি পুনৰ ফিল আপ নতুন মাটি দি ইয়াত পুতিব লাগিছিলে সেয়া নকৰিলে এনেধৰণে আধৰুৱা কৰি কাম সামৰি বৰ্তমান গদ গদ হৈ বহি আছে এই শিৱাহাৰালালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানটো কিন্তু ইয়াৰ ফলত সৰ্বসাধাৰণ ৰাইজ বাৰুকৈ জুৰুলা হৈছে সমস্যাৰ সন্মুখীন হৈছে কিন্তু ইয়াৰ পিছতো এই ঠিকাদাৰ প্ৰতিষ্ঠানসমূহক কিয় নাকি লগোৱাব পৰা নাই এন এছ আই ডি চি এল কৰ্তৃপক্ষই সেয়া তাক লৈ প্ৰশ্ন উত্থাপন হৈছে এন এছ আই ডি আচলতে এন এছ আই ডি চি এলৰ কোনো বিষয়ববীয়া এনে এই কেলেংকাৰীত জড়িত আছে নেকি কমিশ্যনৰ অংক কৰাৰ বাবেই আচলতে এই ঠিকাদাৰ প্ৰতিষ্ঠানসমূহক নাকি লগাব পৰা নাই নেকি কঠোৰ নিৰ্দেশ দিব পৰা নাই নেকি তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে